नमस्कार बंधुअकल, एट आवर चेनेल आपनालोकक स्वागतम। आजिर ए भिडियोटोत बिशेषकै मैं इनफर्मेशन लै आइछो फर द TDC 6 सेमिस्टर अंडार गुवाहाटी यूनिवर्सिटी, दैट मीन्स फर BA, BSc, BCOM 6 सेमिस्टर फर बोथ जेनेरल एंड मेजर स्टूडेंट्स। फ्रेंड्स, आपनालोके बहुत दिनर पर अपेक्षा करि आछे जे आपनालोकर फाइनल रिजल्ट केतिया डिक्लेयर करिबो गुवाहाटी यूनिवर्सिटी। इयार कारण हल जदि आपुनि मास्टर एडमिशन लैछे तेनेले हयतो बाय डिसेम्बर आपुनि फाइनल रिजल्ट सबमिट करिबो लागिबो, आरो फाइनल रिजल्ट नथकार बाबे आपुनि स्कलारशिपटो एप्लाई करिबो परा नाय। जे नहक आपनालोकर अपेक्षा अन्त परिल, कारण गुवाहाटी यूनिवर्सिटीए आजि आपनालोकर TD 6 सेमिस्टार रिजल्ट डिक्लेयर करिसे। ইয়াতে আমি চাম আমাৰ কোন কোনবিলাক ৰিজাল্ট ডিক্লেয়াৰ কৰিছে TDC 6 ছেমিষ্টাৰ BA, BSc, BCOM, সেই ৰিজাল্টখিনি আমি চাম, আৰু আপোনালোকে কেনেকৈ গ্ৰেড শ্বীটটো ডাউনলোড কৰিব পাৰিব সেই বিষয়ে আমি এই ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো মিছ নকৰিব। সো পোন প্ৰথমে চাওক, আপুনি আপোনাৰ ৰিজাল্টটো চাবৰ বাবে ইয়াতে নিশ্চয় চাব পাৰিছে geoportal.in এই ৱেবছাইটত আপোনালোকে লগইন কৰিব লাগিব। geoportal.in লগইন কৰাৰ পিছত আপোনালোকৰ পেজটো এনেকৈ এপিয়াৰ হ'ব। এপিয়াৰ হোৱাৰ পিছত আপোনালোকে তলপিনে আহিব। তলপিনে অহাৰ পিছত নিশ্চয় চাব পাৰিছে ইয়াতে জিও ৰিজাল্ট নিউ, অ'কে। দেন আপোনালোকে আৰু এটা অপশ্যন চাব পাৰিছে মৰ ইনফৰমেশ্যন। চ' ইয়াতে আপোনালোকে মৰ ইনফৰমেশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চাব আপোনাৰ পেজটো কেনেকৈ এপিয়াৰ্ড হয়। ছাৰ্ভাৰ অকণমান ডাউন হৈ আছে, যিয়ে নহওক আমাৰ পেজটো এপিয়াৰ্ড হৈ গ'ল। ইয়াতে চাওক ৰিজাল্ট টাইপ, ইয়াতে আমাৰ ৰিজাল্ট ক্লিক কৰিব লাগিব। দেন একাডেমিক ছেশ্যন আপোনালোকৰ 2020-21 হ'ব। দেন ছিলেক্ট ডিগ্ৰী টাইপ, এনুৱেল হয় নে ছেমিষ্টাৰ, অভিয়াছলি ছেমিষ্টাৰ টাইপ হয়। দেন ছিলেক্ট কোৰ্ছ আপুনি ছিলেকশ্যন কৰিব লাগিব। ইয়াতে আপোনালোকৰ কোৰ্ছ হ'ব আণ্ডাৰ গ্ৰেজুৱেট UG। চ' আণ্ডাৰ গ্ৰেজুৱেট মই ছিলেকশ্যন কৰিলোঁ। ছিলেকশ্যন কৰাৰ পিছত চাওক আমাৰ পেজটো এপিয়াৰ্ড হৈ যাব, কোন কোনবিলাক ৰিজাল্ট ডিক্লেয়াৰ কৰিছে আজি। চ' ইয়াতে নিশ্চয় চাব পাৰিছে, ইয়াতে চাওক আপোনালোকৰ কোন কোনবিলাক ৰিজাল্ট ডিক্লেয়াৰ কৰিছে। চ' ইয়াতে চাব পাৰিছে বিকম মেজৰ 6 ছেমিষ্টাৰ কমাৰ্চ ৰিজাল্ট ডিক্লেয়াৰ হৈছে আজি, বিকম জেনেৰেল 6 ছেমিষ্টাৰ কমাৰ্চ ৰিজাল্ট ডিক্লেয়াৰ হৈছে আজি, দেন BSc মেজৰ 6 ছেমিষ্টাৰ ৰিজাল্ট ডিক্লেয়াৰ হৈছে আজিৰ ডেটত, অ'কে। আৰু যোৱাকালি আপোনালোকৰ ডিক্লেয়াৰ হৈছে BPED ফাৰ্ষ্ট ছেমিষ্টাৰ বেচেলৰ অফ ফিজিকেল এডুকেশ্যন। দেন এইখিনি আপোনালোকে চাব, বিশেষকৈ মই ইয়াতে TDC 6 ছেমিষ্টাৰ ৰিজাল্টখিনি ডিক্লেয়াৰ কৰিম। আৰু আৰ্টছৰ আপোনালোকৰ ৰিজাল্ট এতিয়াও ইয়াতে আপলোড হোৱা নাই, বাট ভেৰি চুন, হয়তো আজি ৰাতিৰ ভিতৰতে আপোনালোকৰ আপলোড হ'ব পাৰে বা কাইলৈৰ ভিতৰত আপোনালোকৰ ফাইনেল ৰিজাল্টটো ইয়াতে আপলোড হৈ যাব। যদি ইয়াতে বিকম আৰু BSc মেজৰ এণ্ড জেনেৰেল ৰিজাল্ট ডিক্লেয়াৰ কৰিছে তেনেহ'লে আৰ্টছৰ ৰিজাল্টটো আহি যাব। চৰি, মই ইয়াতে আপোনালোকক জনাব বিচাৰোঁ যে BSc জেনেৰেল ৰিজাল্টটো ইয়াতো এতিয়ালৈকে আপলোড হোৱা নাই, বাট ভেৰি চুন হৈ যাব। ইয়াৰ আগতে মই লগইন কৰিছিলোঁ, তেতিয়া মই দেখা পাইছিলোঁ BSc জেনেৰেল 6 ছেমিষ্টাৰ ৰিজাল্টটো মই দেখা পাইছিলোঁ, বাট এইটো ৰিমুভ হৈ গৈছে এতিয়া। আই ডণ্ট ন' দ্য ৰিজনচ, বাট ভেৰি চুন আপোনালোকৰ ৰিজাল্টটো ইয়াতে আপলোড হৈ যাব। এতিয়া ছাপোজ আপুনি বিকম মেজৰ ৰিজাল্ট চাব বিচাৰিছে, তেনেহ'লে আপুনি ছাপোজ ইয়াতে চাব বিচাৰিছে বিকম মেজৰ 6 ছেমিষ্টাৰ কমাৰ্চ, তেনেহ'লে আপুনি ইয়াতে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপুনি কেনেকৈ গ্ৰেড শ্বীটটো পাব পাৰে আপোনাৰ চাব। দেৰ ইজ চাম ছাৰ্ভাৰ প্ৰব্লেম, আজি বহুত ছাৰ্ভাৰ প্ৰব্লেম কৰি আছে। বহুত টাইমৰ পৰা মই ট্ৰাই কৰি আছোঁ ভিডিঅ'টো বনাবৰ কাৰণে, বাট ডিউ টু হেভিং ছাৰ্ভাৰ প্ৰব্লেম মই বনাব পৰা নাই। যি নহওক পেজটো এতিয়াও অহা নাই আপোনালোকৰ, অ'কে। উই হেভ টু ৱেইট ফৰ দিছ, আমি ৱেইট কৰিব লাগিব বিকজ দেৰ ইজ চাম ছাৰ্ভাৰ প্ৰব্লেম। চ' চাব পাৰিছে আমাৰ পেজটো এপিয়াৰ্ড হৈ গ'ল। এতিয়া চাওক আপোনালোকে বিকম মেজৰ 6 ছেমিষ্টাৰ ৰিজাল্ট চাবৰ বিচাৰিলে আপুনি কি কৰিব লাগিব। প্ৰথমতে ইয়াতে আপোনালোকে ৰোল নাম্বাৰ ইনপুট কৰিব লাগিব। দেন কেপচা চাব পাৰিছে, কেপচাটো প্লাছ কৰি পেলাই যিমান হয় আপুনি ইয়াতে ইনপুট কৰিব লাগিব। দেন গ্ৰেড ৰিজাল্ট ইয়াতে ক্লিক কৰিলে আপুনি আপোনাৰ গ্ৰেড শ্বীটটো পাই যাব, আপোনাৰ ৰিজাল্ট কি কেনেকুৱা হৈছে। চ' ফ্ৰেণ্ডছ, এয়া আছিল আমাৰ বিশেষ ইনফৰ্মেশ্যন আপোনালোকৰ বাবে। চিমিলাৰলি আপোনালোকে সেম ওয়ে আপোনালোকে বাকি রিজাল্টখিনিও চাব পাৰিব ফর বিকম 6 সেমিস্টাৰ জেনেৰেল এজ ওয়েল এজ BSc মেজৰ 6 সেমিস্টাৰ রিজাল্ট আপোনালোকে চাব পাৰিব। আৰু বিশেষকৈ মই আপোনালোকক জনাব বিচাৰিছোঁ যে ইয়াতে যে বাকি সেমিস্টাৰখিনিৰ ৰিজাল্ট ভেৰি চুন আপোনালোকৰ ডিক্লেয়াৰ কৰিব, আপলোড হৈ আছে, অ'কে। আপোনালোকে চিন্তিত নহ'ব, হয়তো আজি ৰাতিৰ ভিতৰতে আপোনালোকৰ ৰিজাল্টটো পাই যাব BA মেজৰ এণ্ড জেনেৰেল 6 ছেমিষ্টাৰ, লগতে BSc জেনেৰেল 6 ছেমিষ্টাৰ ৰিজাল্ট পাই যাব, অ'কে। যদি ভাল লাগিছে তথ্যখিনি প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব। ফৰ মৰ আপডেটছ প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন। থেংক ইউ, হেভ এ গ্ৰেট ডে'। জয় আই অসম।